শিকাতি সপোন বাতৰ তুমি চমকা পোহৰ জোনা আউলি বাউলি মন সাগৰ তুমি ধুতলা নীলাকা চাও ঘনে ঘনে যাও বাৰে বাৰে বিচাৰি উশাহৰ আজি মুখত গান বাজিছে, নিমখৰ জেগাত চেনি উঠিছে, ঘটনাটো কি? কোনে আনিবলৈ গৈছিলে? নোৱাৰো নেকি? কিবা উস্তাদিৰে খাবলৈ গৈছিলে? চুপ চাপ ইয়াত বহি থাক, একো কথাই মোক নক'বি। মোৰ কথা সিমানেই, পাৰিলে তুমিও তাইক অলপ বুজাবা। এইখিনি সময়ত যিকোনো ধৰণৰ মেণ্টেল ষ্ট্ৰেছ তাইৰ বেমাৰটোৰ কাৰণে অতিকৈ মাৰাত্মক। বাকী কিবা প্ৰব্লেম হ'লে মোক ফোনত পাবাই। কিন্তু মই যিটো অপাৰেশ্যনৰ কথা কৈছিলোঁ সেই বিষয়ে অলপ সোনকালে ভাবিবা, কাৰণ আমাৰ হাতত সেইটোৱেই লাষ্ট অপশ্যন। এতিয়া মই আহোঁ বাৰু। ডক্টৰ অংকলে কি ক'লে শুনিলা নহয়? তুমি একো চিন্তা কৰিব নালাগে আৰু তুমি ভয়ো নকৰিবা। তোমাৰ স্বাস্থ্য এতিয়া তোমাৰ হাতত। ভাল ছোৱালী। বা, ময়ো আনৰ দৰে খেলি থাকিব বিচাৰোঁ, ময়ো দৌৰি ফুৰিব বিচাৰোঁ, ময়ো ভাল হ'ব বিচাৰোঁ। বা, মোৰ ভাল হ'বনে? বা, কিয় নহ'ব, খুব সোনকালে তোমাৰ ভাল হ'ব। চিন্তাই কৰিম নে প্ৰজ্ঞাক চিন্তা কৰিম? মই কোনফালে কি চিন্তা কৰিম? আজি আপুনি থকা হ'লে হয়তো তাই এনেকুৱা নহ'লহেঁতেন, কিন্তু আপুনিতো Thank you.
মোৰ চকুত সৰু ডাঙৰ মানুহ বুলি কোনো কথা নাই, আছে যদি কেৱল ভাল আৰু বেয়া মানুহ। আৰু মোৰ চকুত আপুনি এজন ভাল মানুহ। এইটো মোৰ নাম্বাৰ। এতিয়াৰ পৰা আমি বন্ধু হ'ব পাৰোঁনে? হ'বলৈনো কি আছে, মইতো আপোনাৰ বন্ধুৱে হয়। আহোঁ দিয়ক, মোক ভুল বুজি নাথাকিব। আপোনাকৈ ভুল বুজি থাকিলে মই জানো আপোনাৰ বন্ধু হ'ব বিচাৰিলো। পইণ্ট, ভালে থাকক, আহোঁ মই। ভাল লগা, ভাল পোৱা, এইবিলাকৰ পৰা সদায় মই নিজক আঁতৰাই ৰাখিছিলোঁ, কিন্তু এইবাৰ ক'ব নোৱাৰাকৈ ভাল লাগি গ'ল আপোনাক। মোৰ কথা এটা গম পাওঁ নাই, আমাৰ মানে এজন আজি এই গম পাইছানে উৰি আছে পুৰা একদম। আজি তাই আহিছিলে আমাৰ বেদক লগ কৰিবলৈ। মোৰ ভাল লগা ছোৱালীজনী তাই আহিছে। নামটো কি গম পাইছ নাই? অনুভূতি। এইবোৰ তই কি কৰিছ অনু? এইবোৰ অসম্ভৱ। আজি বেদদাই তোক লৈ সপোন দেখিছে, আৰু কাইলৈ যেতিয়া তোৰ সঁচা কথাবোৰ গম পাব তেতিয়া তোক ক্ষীণ কৰিব। আৰু বেদদাৰ নিচিনা মানুহ এজনক দুখ দিয়াৰ অধিকাৰ তোৰ নাই। তই কোন হয় সেয়া তই পাহৰি নাযাবি। তইতো এজনী বদনামী ছোৱালী, দুবাৰকৈ বিয়া ভাঙিছে তোৰ, আৰু তাতে তই বিভূতি ফুকনৰ নিচিনা মানুহ এজনৰ ছোৱালী। আৰু তই এতিয়া যি মিছা আশ্ৰয় লৈ জীয়াই আছ, বেদদাই গম পালে তোক ক্ষুধাই নেৰিব। ঘৰত এনেই ইমানবোৰ সমস্যা, আৰু সমস্যা বঢ়াই নল'বি। বেদদাক মই সকলোখিনি সঁচা ক'বই লাগিব। মোৰ দৰে ছোৱালীক কোনেও ভাল পাব নোৱাৰে। উফ্ৰাম, ক'ব পৰাকৈ একো হোৱা নাই অ'। যেতিয়া কিবা হ'ব তেতিয়া প্ৰথমে তোকে কওঁ, আহিছোঁ। চিনি পাইছেনে মই অনুভূতি? অঁ গম পাইছোঁ, কিন্তু আপুনি যে মোক ফোন কৰিব মই ভবাই নাছিলোঁ। আচলতে
মোৰ আপোনাৰ লগত দুটামান দৰকাৰী কথা আছিল। দৰকাৰী কথা মোৰ লগত? কি কথা কওকচোন। নাই নাই এতিয়া নকওঁ, মানে ফোনত ক'ব নোৱাৰে। কথাকেইটা আপোনাক লগ কৰি ক'ব বিচাৰিছোঁ। আপুনি যদি ব্যস্ত নহয় আজি আবেলি। নাই নাই এতিয়া নালাগে, মই আপোনাক ফোন কৰিম। ৰাখিছোঁ দিয়ক, ধন্যবাদ। দৰকাৰী কথা আছে আৰু মোক লগ কৰিব বিচাৰিছে, তাৰমানে ক'ব পৰাকৈ একো হোৱা নাই অ, যেতিয়া কিবা হ'ব তেতিয়া প্ৰথমে তোকে কওঁ। আহিছো। ইয়াৰ মহিমা আমি বুজিবই নোৱাৰি দেখোন। এই বিষয়ে সি তোক একো নকলে, কিবা ক'বলগীয়া থকা হয় ক'লেহেঁতেন। মোৰ মতে কথাটোত তই মই ভবাৰ নিচিনা নহয়, আৰু তইতো জানই সি মোৰ পৰা একো নলুকায়। এনেকুৱা কিবা থকাহেঁতেন মোক নিশ্চয় ক'লেহেঁতেন।
তার মানে এই বিষয়ে হি তোক একো নকলে? কিবা কবলগে থাকা হয় কলে হেতে মোর মতে কথাটো তয়মে ভাবার নিচিনা নহয়। আর তো জানোই সি মূর পর একো নলুকায়, এনেকুয়া কিবা থাকা হাতেন মো নিশ্চয় কলে হেতে। ও মো ভাজি ভয় থৈ আহিছিল, পাহৰি থাকিলো তোর কথা পাতি। বেদর আনন্দর কথা তই নুবুঝিলেও মই ঠিকই বুঝিছো। কেতিয়াবা কিছুমান কথা ইচ্ছা থাকিলেও কবলৈ দিগদার হয়। একো নাই, বাপের আছো নহয়, ময়ে তার মুখ খুলিব লাগিব। বুকুর সারথি তুমি অকরা হেপাহে আকাশ শুনিলে সপনে তুমি উশাহে উশাহে নিশাতি বাগরে বুকুর সারথি তুমি অকরা হেপাহে আকাশ শুনিলে সপনে তুমি।